নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অসম সচিবালয় অৰ্থাৎ এছাম ছেক্ৰেটৰিয়েটত 490টা পদ খালী হৈ আছে আৰু এই পদকেইটাৰ কাৰণে এতিয়ালৈকে কোনো ধৰণৰ আবেদন ওলোৱা নাই বা কোনো ধৰণৰ এডভাৰ্টাইজমেণ্ট ওলোৱা নাই, কিন্তু নিউজ পেপাৰৰ আৰ্টিকল এটাত এইটো পাব্লিছ হৈছে আৰু সেইকাৰণে মই আপোনালোকক জনাব বিচাৰিছোঁ। কাৰণ যিসকল বন্ধু বান্ধৱীয়ে আগতীয়াকৈ চাকৰিৰ খবৰ পায় তেওঁলোকে প্ৰিপেৰেশ্যনটো ভালদৰে কৰিবলৈ ভাল পায় আৰু এনেকুৱা ধৰণৰ আগতীয়া এটা লক্ষ্য থাকিলে সকলোৰে বাৰু ভাল লাগে। সেইকাৰণে মই এই যিটো ভেকেঞ্চি আহিব বুলি উল্লেখ কৰিছে সেইটো লৈ আহিছোঁ। তো আপোনালোকক মই নিউজ পেপাৰৰ আৰ্টিকলটো দেখুৱাওঁ। চাওক, এইখন নিয়মীয়া বাৰ্তা 5 ফেব্ৰুৱাৰী 2019ৰ 11 নম্বৰ পেজত এইটো দিয়া আছে। তো ইয়াতে অসম পুলিচৰ আৰক্ষীৰ ভেকেঞ্চিটোৰ লগতে উল্লেখ আছে। ইয়াতে চাব, অসম সচিবালয়তো খালী 490টা পদ। তো এই 490টা পদ কি ধৰণৰ ইয়াতে উল্লেখ আছে, 490টা এই ইপিনে অসম সচিবালয়ৰ বৰ্তমান 490টা পদ খালী হৈ থকাৰ বিষয়ে উল্লেখ কৰি মন্ত্ৰী পাটোৱাৰীয়ে সদনত কয় যে প্ৰথম শ্ৰেণীৰ 94টা, দ্বিতীয় শ্ৰেণীৰ 44টা আৰু তৃতীয় শ্ৰেণীৰ 191টা আৰু চতুৰ্থ শ্ৰেণীৰ 161টা পদ খালী হৈ আছে আৰু উক্ত পদসমূহ সংশ্লিষ্ট সেৱানিধি অনুসৰি পদোন্নতি আৰু প্ৰত্যক্ষ নিয়ুক্তিৰ দ্বাৰা পূৰণ কৰাৰ বাবে বিভাগৰ দ্বাৰা সময়মতে ব্যৱস্থা লোৱা হ'ব। তো এই ভেকেঞ্চিটো হয়তো 2019ৰ ভিতৰত আহিব পাৰে, হয়তো নাহিবও পাৰে। তো এইটো যিমান সম্ভৱ আহিবই লাগে, কাৰণ এইবোৰ যথেষ্ট আগতীয়াকৈ কৰি থকা হয় আৰু যিহেতু অসম সচিবালয়ৰ পদ হয় যথেষ্ট সোনকালে আহিব লাগে। তো আশা কৰোঁ আপোনালোকে এই পদকেইটাৰ কাৰণে বা অন্য যিমানবোৰ পদ বৰ্তমান আহি আছে, SSCৰ আহিছে বা ৰেলৱেৰো ভেকেঞ্চি আহিব, এইবোৰৰ কাৰণে নিশ্চয় আপোনালোকে প্ৰিপেৰেশ্যন কৰিব পাৰিব। লক্ষ্য সদায় আমাৰ আগত থাকিলে যথেষ্ট ভাল লাগে। তো ভিডিঅ'টো ইমানখিনিয়ে, আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো নিশ্চয় লাইক কৰিব। ধন্যবাদ।